সৈন্য সামন্তলৈ ওলাইছো, পাইছো মোৰ গাত যে হাগিলে। হেই গাইজ, কি খবৰ সকলোৰে? আশা কৰোঁ সকলো ভালে আছে। আজি এটা নতুন ব্লগত স্বাগতম জনাইছো ঘৰৰ পৰা। ঘৰত যোৱাকালি আহিলোঁ, আগৰ ব্লগ দেখিছে। আজি অলপ আপোনালোকক পথাৰখন দেখাই দিওঁগৈ। পথাৰত মানে মাহঁতে, মা, অংকু, দাদা, দেউতা চবে এতিয়া ঘাঁহ বনবিলাক উঘালি আছে। মানে ঘাঁহ বন বহুত উঠি গৈছে, পানী কম যে, সেইকাৰণে এতিয়া সকলোকে তাকে দেখাওঁগৈ। ধুনীয়া লাগিব, পথাৰখন একদম সেউজীয়া সেউজীয়া হৈ আছে, মজা লাগিছে দেখি। আমি এতিয়া ব্ৰেকফাষ্ট কৰিলোঁ, তাৰপিছত আজি ঘৰলৈ যামগৈ আৰু। তাৰপিছত আকৌ পৰহি দুদিনমান থাকি আকৌ ইয়ালৈ আহিম। অংকু আকৌ ঘৰ গুৱাহাটী যাবগৈ, মানে মই ইয়াত থাকিম দুদিন, আকৌ তাৰপিছতহে ঘৰ গুৱাহাটী যাম। ও, আমাৰ দেউতা দাদা অংকু কামত লাগি আছে। পানী নাই চোন, কম আছে ন? অ মা, এইফালে মুখখন দেখাই দিয়ক, মুখখন দেখাই দিয়ক। গুৱাহাটীত ধুনীয়া হৈ আহিছিলে, গুৱাহাটীৰ পৰা ঢেৰেকা সেইফালে অংকু, অংকু এইফালে চাই দিয়া আকৌ, এইফালে দেউতা, এইফালে পানী লৈ গৈ আছো মাহঁতৰ ওচৰলে। ইমান ৰ'দত কাম কৰি আছে, যোনজনী মানুহ বগা হৈ আহিছিলে গুৱাহাটীৰ পৰা, সেইজনী এতিয়া কলা হৈ যাব আকৌ। আমাৰ এইখিনিত বেছি নাই মাটি, সেইকাৰণে এইখিনি সোনকালে হৈ যাব, আধা ঘণ্টামানৰ ভিতৰত হৈয়ে যাব চাগে। এইফালে একদম সৈন্য সামন্তলৈ ওলাইছোঁ, মানে মায়ে আকৌ পাণ আনিব পঠালে, আকৌ পাণ ল'বলৈ আহিলোঁ, লগতে ইয়াকো লৈ লৈছোঁ, বোলো লৈ যাওঁ। কিমানৰ ভিতৰত সোমাই থাকিব ন চৰাইটো, বাহিৰত অকণমান দেখাই আনো বোলো। সৌফালে শেষেই হ'লি কাম, মাতাজী পাণ আহি গ'ল, পাণ আহি গ'ল, আপুনি জঁপিয়াই আহক, আপুনি জঁপিয়াই আহক, নহ'লে উৰি আহক। এইফালে আমাৰ মিঠুজনীৰ লগত ঈশ্বৰে নাম দিছে মিঠু, সেইকাৰণে মিঠু বুলিয়ে মাতিছোঁ। এনে লুলুৰাম আছিলে, হয় লুলুৰাম, লুলুৰাম, লুলু কি হ'ল, লুলু আইক ন ন লুলু, মই বোলো অকণমান নিয়মটো কৰোঁ, সেই দুডালমান ঘাঁহ দেখিছোঁ আগফালে উঠাই দিওঁ। অঁ অ' হৰি, অ' এইটো কি মানে চোৱাচোন, ভিডিঅ'টো অন কৰোঁতেহে গম পাইছোঁ মোৰ গাত যে হাগিলে। ইফালে যাচোন, ইফালে যা, ইফালে যা, ইফালে যা, ইফালে যা, অ সেইটো কমেণ্টটো আহিব, শাহু শহুৱে কাম কৰি আছে, আহক আৰু দিয়া। হাগিলে ঐ কাণত চকামৰ বেলে লাগে, গালি পাইছে দেই, একদম কাপোৰ চাপোৰ সলাই মেলি ওপৰলে আহিলো, কাৰণ আমি বনাইছো ৰীল। বৌ মানে এতিয়া চিভিল ড্ৰেছত নাই, মানে কি হ'ল, এতিয়া ফাৰ্ষ্ট লুক এটা দিবা, তাৰপিছত ছেকেণ্ড লুক দিবা, ৰীল দেখিলে গম পাবই আপোনালোকে। বাকী এয়া বাৰ শ্বুট চলি আছে, ময়ো এটা দুটা ৰীল বনাই ল'ম আৰু তাৰপিছত ওলাই দিম ঘৰলৈ। হাই এভৰিৱান, গুড মৰ্ণিং, আৰু আজি হৈছে নেক্সট ডে, নেক্সট ডে আজি ঘৰলৈ যাবলৈ ওলাইছোঁ, কালি ব্লগ বেছি নকৰিলোঁ, হৈ গৈ আমেৰা। এয়া বয়ে মোক নেভিয়া ক্ৰীম লগাবলৈ লৈ আহিছিলে, বাকী এতিয়া কৈ পাৰ নেমেৰা হৈ গ'ল,
बाकी मैं रेडी हो गलो घर मानुखिन देखा दू सबे एकदम कजिया लगी आसे कि कजिया मानने राखी बंधना इना खन जान राखी राखी बंधा मानुजन इने लगे पाई गलो डायरेक्ट घर गलो तक घर पाई गलो गोटे जंगल जंगल सेजिया सेजिया मजद घर और इतना एक घटना हो गल बोर चेनेल जो पिंधि मोर चेनेल जो छिगी जाने अवस्था हल सको तु छिंगे यूर मैंने मोर भरी तो अकान बेलेक् टाइपर एजोर छिंगिल मम्मी जी किधर हो ओ बेमारे बेमारे काम कोई आसा तो तू करिबा पारो हैं तू तू करिबा पारो गुड इवनिंग गाइस मोर पर्सन एजनी आसिल जे आपनकक ভালকে দেখাইছনে না না জানো আজি ধুনিয়াকে দেখাই দিও এইয়া এয়া হইছে রানী আমার পরোশন মানে মই খদাই ম্যাক্সিমাম আপোনাক কেতিয়াবা ইয়ালে আহিলে কমে পরোশন পরোশন বলি তো এজনিয়ে ভালকে আজি দেখাই দিছো কেতিয়াও দেখ ভালকে দেখা নাই ন একদম হেৰি মানে আঠমঙ্গলা ৰাহতে সে কোন মান দেখাইছিল আজি ভালকে দেখাই দিছো এজনী যে পরোশন বহুত খিন আছিলে মোৰ নিচিনা খিন আছিলে এটা বহুত বেছি খকৰ হৈ গৈছে মোৰ নিচিনাকে ঘৰ বহি বহি বাকি খবৰ খাতি ভাল ন ভাল তোর মোটো ভালে বাৰু এতিয়া আৰু তাইৰো ইনষ্টাগ্ৰাম আইডি আছে নামটো কৈ দে মাইনা 9205 ফলো কৰিব আৰু কিবা সিক্ৰেট কথা খুদিব থাকিলে খুদিব পাৰে নে তাই আনসার নিদিয়ে ডিম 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 তাই সিক্ৰেট কথা বুৰ তাতে গম হ'ব হ'ব সব জানে তাই সব জানে একটু যে জানে আমাৰ লাভ ষ্টৰি আমাৰ এনিভাৰ্সৰি আন কি ঘৰ মিছা কথা কৈ পলে এনিভাৰ্সৰি টাইগ লৈ গৈছিলো মই ন যোৱা দুবছৰ আগৰ এনিভাৰ্সৰি দুবছৰ নে এবছৰ আগৰ मैं विबसर हुआ ना तत आठ बस एनेकजे बहुत मिसा कथा एजने आनजने लुकाल पार्टनार इन क्राइम पर्सन बेस्ट फ्रेंड बुली नक कारण मोर एने मोर बेस्ट फ्रेंड बिलाके मोक एरी थै गुसि जाय हेकने सिस्टर बुली कौ केनेबा सिस्टर बुली कौ आरो पिसे आमा ए आको गय आसे हेरि दिल्ली पुलिसत हेरि कबले न बिहार पुलिस ओ बिहार पुलिसत कि सुवाली हय उखो आसे मोटके मोबर बहुत सापर बारो आजि ब्लग तो माने असलते एनके शेष करू बुली भाबिसु एकेबारे काइले ब्लगर लग पाम आरो आपनलक म कय दिउ आजि जेहेतु राखी बन्धन हय हेपी रक्षाबंधन इतना कह दी और कई ब्लग तो बार मैं उश करम कि आज आज कह दे आज क्या राखी बांधि नपा आज मैंने कि साढ़े दसटार पीछते मैं मुहूर्त तो आसे बाकी इमार राति तो मैं नारी जो कल और आज क्या क्या सुरप नखा कि इन भल्के नजान मैं मूक देवाशीष बरतार कैसे मैं सुरप नखाए बोले निजर भाईक बांधि सही क्षण मानने भाईक जन मरी गई কোনবা বেলেগ কোন ভাই কি কথা নাজানো রাবনে হয় না কোনে হয় নাজানো কিন্তু তেনকা এটা স্টোরি হয় বলে আজি হেই দখাটো পৰিছে এখানে ৰাখি বানিব নাপায় আজি সো কাইলে ৰাতিপুৱা সময় দিছে কাইলে ৰাতিপুৱা বানি মানে নেক্সট ডে আজি বহুতে বানিছে কিন্তু আসলেতে বানিব নাপায় মানে কালিয়ে বানিব বহুত অসমীয়া মানুহ মানে এই নিয়মটো ইমান এটা নাই ন তেওঁলোকে নাজানে যেহেতু হিন্দি ভাষী মানুহবিলাকৰ এই নিয়মবোৰ বেছি হয় তো তেওঁলোকে বেছি ভালকে জানে আৰু যেহেতু আমাৰ বো হিন্দি ভাষী হয় তেওঁ মানে আমাক কৈ পঠাই মোক কৈ পঠাইছে বিশেষকৈ ৰাখি নাবান্ধিবা আজি একদম নাবান্ধিবা বান্ধিলে মানে যিমান দুখ
দোষা আছে সব ভাইটির উপর পড়ে যাব তেনে কোয়া তো হই কারণে আজি ব্লগ তো রাখি না বানো কাইলে ব্লগ তো রাখি আছে আর কালি দাদা হাতর তো যাম দাদা গো বানিম আর সিস্টার তার কারণে এটা ও সরি তার কারণে এটা লই আহিছো ধুনিয়া রাখি বনাই পেলাই নিজে তো বানিম আর ওকে সো আজি ব্লগ ইয়াতে সামৰণি মাৰিছো ঘৰৰ পৰা আকৌ লগ পাম নতুন এটা ভিডিও কৰি তেতিয়া লাগে টাটা বাই বাই লাভ ইউ অল বাই বাই দিদে বাই বাই ও বাই বাই দিদে টাটা কি সেটা দিদে এই পালিবৰ রিপ্লাই দি দিবা হ'ব এই ইনষ্টাগ্ৰামত দি দিবা বহুত হৈ গ'ল আজি সুপাৰ মুনৰ আজি সুপাৰ ব্লু মুন ওলাইছে কি ধুনিয়া জিলিকি আছে সাকসন গুটে পুহৰ পুহৰ হৈ আছে ইয়া ভাইটিয়ে কেমেৰাটো উঠাইছে আমাৰ কি ধুনিয়া ফ্ল্যাশ অফ কৰ ন উফ নাই তে আহিছে ও ফ্ল্যাশ অফ কৰ ফ্ল্যাশ অফ কৰি দেখাই আছো ৰ এই সব কমা এটো কমা কমা আছে ফুল কমা ও মাই গড ইমান ধুনিয়া লাগিছে সব একদম রিয়েল টু উঠিছে ওয়া ডাকবৰ এটোৱে জুন আমাৰ মোবাইলত নুঠে